নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ কেৰিয়াৰ আছামৰ নতুন এটা ভিডিঅ' লৈ ত' বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'টোত আলোচনা কৰিম এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন নাইবা ৰি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে বহুতো বন্ধু বান্ধৱীৰ বহু অসুবিধাৰ সন্মুখীন হ'ব লগা হৈ আছে বহুতে মোক কমেণ্ট কৰি আছে যে ফটোৰ পৰা পি ডি এফ কেনেকৈ বনাম আগতে যদি এপ্লাই কৰিছে পুনৰ এপ্লাই কৰিব লাগিব নে নালাগে আগতে এ চি এছ পাছ কৰিছিলে এতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট হ'ল তেওঁলোকে কি কৰিব আধাৰ কাৰ্ড নথকাসকলে কি কৰিব বা ছাবজেক্ট অহা নাই অ' টি পি অহা নাই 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 নাইবা এডমিশ্যনৰ ডেট ক'ত লিখা থাকিব কম কম্পিউটাৰ চাৰ্টিফিকেট আপলোড কৰাৰ অপশ্যন পোৱা নাই ত' এই সকলোখিনি কুৱেশ্যনৰ আনচাৰ মই ভিডিঅ'টোত দিম ত' ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাব অকণো স্কিপ নকৰিব ত' আহক ভিডিঅ'টো আৰম্ভ কৰিছোঁ অ'কে ত' যিখিনি বন্ধু বান্ধৱীয়ে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰিৰেজিষ্ট্ৰেশ্যন এতিয়ালৈকে কৰোৱা নাই তেওঁলোকে পোন্ধৰ আগষ্টৰ আগতেই কৰাই ল'ব ঠিক আছে কাৰণ পোন্ধৰ আগষ্ট হৈছে ইয়াৰ লাষ্ট ডে'ট আৰু আপোনালোকে নিজৰ মোবাইলৰ পৰাই ঘৰতে বহি কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ ভিডিঅ' প্ৰভাইড কৰোঁ আছে অলৰেডি ভিডিঅ' বনাইছোঁ যদি চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংকত গৈ চাব পাৰিব ষ্টেপ বাই ষ্টেপ তাতে যেনেকৈ কৰিছোঁ তেনেকৈ আপোনালোকে আবেদন কৰিব পাৰিব ঠিক আছে আৰু চাওক এইখিনিতে এটা কথা মন কৰিব বহুতো বন্ধু বান্ধৱীয়ে কমেণ্ট কৰি আছে যে মই দুহেজাৰ চৌবিছ চনৰ জানুৱাৰী মাহত এপ্লাই কৰিছিলোঁ দুহেজাৰ চৌবিছৰ ফেব্ৰুৱাৰী মাহত কৰিছিলোঁ বা নাইবা দুহেজাৰ তেইছ চনত কৰিছিলোঁ ঠিক আছে আৰু কিছুমান বন্ধুৱে কমেণ্ট কৰিছে যে দুহেজাৰ বাইছ চনত মই আবেদন এপ্লাই কৰিছিলোঁ এতিয়া দুহেজাৰ পঁচিছলৈকে ইয়াৰ ভেলিডিটি আছে তো আমি আকৌ ৰি এপ্লাই কৰিব লাগিব নেকি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব নেকি ঠিক আছে ত' চাওক এইখন হৈছে ন'টিছ অসম গভমেণ্টৰ ফালৰ পৰা অহা ইয়াতে এটা কথা স্পষ্টকৈ উল্লেখ কৰিছে যে চাওক যিখিনি কেণ্ডিডেটে দুহেজাৰ চৌব্বিছ চনৰ দুই জানুৱাৰীৰ আগত ঠিক আছে আকৌ এবাৰ শুনিব দুহেজাৰ চৌব্বিছ চনৰ দুই জানুৱাৰীৰ আগত যিখিনি কেণ্ডিডেটে ৰেজিষ্টাৰ্ড কৰিছিলে বা ৰেজিষ্ট্ৰেশ্যন কৰিছিলে তেওঁলোকে পুনৰ কৰিব লাগিব ঠিক আছে ত' ক্লিয়াৰ দুহেজাৰ চৌব্বিছ চনৰ দুই জানুৱাৰীৰ আগত যিখিনি বন্ধু বান্ধৱীয়ে কৰিছে তেওঁলোকে পুনৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব ঠিক আছে আৰু যিখিনি বন্ধু বান্ধৱীয়ে দুই জানুৱাৰীৰ পাছত কৰিছে তেওঁলোকে এতিয়া নতুনকৈ আকৌ ৰিজিষ্ট্ৰেশ্যন কৰাৰ প্ৰয়োজন নাই ঠিক আছে ত' অ'কে নেক্সট আহিছোঁ ইমেজ টু পি ডি এফ অৰ্থাৎ ফটোৰ পৰা পি ডি এফ আমি কেনেকৈ বনাম ঠিক আছে ত' নিজৰ মোবাইলতে বনাব পাৰিব ঠিক আছে আপোনালোকে গুগলত জাষ্ট টাইপ কৰিব ইমেজ টু পি ডি এফ ত' টাইপ কৰাৰ পাছত এনেকৈ এইটো যিটো চাৰ্চ অপশ্যন আছে এই ছাৰ্চ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এটা নতুন ৱেবছাইট অপেন হ'ব ইয়াতে ঠিক আছে ত' এই যিটো ৱেবছাইট আছে ইয়াতে আমি ক্লিক কৰিব লাগিব তো ইয়াৰ লিংকটো বাৰু মই ডেছক্ৰিপশ্যনতে দি দিম তাত গৈ আপোনালোকে ডাইৰেক্ট লিংকটোত ক্লিক কৰি কৰিব পাৰিব ঠিক আছে তো ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে অন্য এটা ইয়াতে পেজ অপেন হ'ব তো ইয়াতে লিখা আছে চাওক জে পি জি টু পি ডি এফ ত' ইয়াতে আমি পি ডি এফটো বনাব লাগিব ঠিক আছে আৰু পি ডি এফটো ওৱান এম বিৰ ভিতৰত হ'ব লাগে মনত ৰাখিব ঠিক আছে ত' ইয়াৰ পৰা কৰিলে ওৱান এম বিৰ ভিতৰতে হ'ব ঠিক আছে ত' চিলেক্ট ই জে পি জি ইমেজ যিটো অপশ্যন আছে এই অপশ্যনটোত আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গেলাৰীৰ পৰা যিখন ফটো আপোনালোকে ইয়াতে পি ডি এফ কৰিব বিচাৰে সেই ফটোখন ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ ফটোখন আহি যাব ঠিক আছে আৰু যিটো এই অপশ্যনটো আছে কনভাৰ্ট পি ডি এফ অপশ্যনটো এই অপশ্যনটোত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ অপশ্যনটোত আহিব ইয়াতে ডাউনলোড পি ডি এফ বুলি অপশ্যনটো আহিব ঠিক আছে তো এই অপশ্যনটোত গৈ আমি ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড ইয়াতে হৈ যাব যিহেতু মই অলৰেডি ডাউনলোড কৰিছিলোঁ এবাৰ তো ডাউনলোড এগেইন আহিছে ত' ডাউনলোডত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে ডাউনলোড হৈ যাব ঠিক আছে আৰু এই পি ডি এফ ফৰ্মেটটো আপোনালোকে ক'ত পাব আপোনালোকৰ ফাইল মেনেজাৰ থাকিব ঠিক আছে ত' ফাইল মেনেজাৰ চেক কৰিব তাতে থাকিব নাইবা ডাউনলোডত গৈ যেতিয়া আপোনালোকে এই ফাইলটো চাব পাৰিব আৰু আপোনালোকে ইয়াৰ পৰাই ডাইৰেক্ট গৈ পেলাই আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন কৰোঁতে তাত আপোনালোকে এই পি ডি এফটো আপলোড কৰি দিব পাৰিব ঠিক আছে তো একেবাৰে সহজ পদ্ধতি ডাইৰেক্ট গুগলত গৈ আপোনালোকে এনেদৰে পি ডি এফসমূহ বনাব পাৰিব কোনো ধৰণৰ প্ৰব্লেম নাই ঠিক আছে অ'কে নেক্সট আহিছোঁ চাওক যিখিনি কেণ্ডিডেটৰ আধাৰ কাৰ্ড নাই তেওঁলোকে কি কৰিব চাওক যিখিনি কেণ্ডিডেটৰ আধাৰ কাৰ্ড আছে তেওঁলোকে অলৰেডি এপ্লাই উইথ আধাৰ অপশ্যনটো ক্লিক কৰিয়ে এপ্লাই কৰি আছে বা এপ্লাই কৰিব লাগিব ঠিক আছে আৰু যিখিনি কেণ্ডিডেটৰ আধাৰ কাৰ্ড নাই তেওঁলোকে চাওক তেওঁলোকে প্ৰথমতে ইয়াতে এপ্লাই উইডাউট আধাৰ যিটো অপশ্যন আছে এই অপশ্যনটোত গৈ নিজৰ ডিটেইলছখিনি ফিল কৰাই লাগিব ঠিক আছে ত' নিজৰ ডিটেইলছ যেনেকৈ প্ৰথমতে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব তাৰপাছত লগ ইন কৰিব তাৰপাছত এডুকেচনেল ডিটেইলছ পাৰ্চনেল ডিটেইলছ সকলোখিনি ইয়াতে ফিল কৰিব লাগিব ঠিক আছে তাৰ পাছত আপোনালোকে যাব লাগিব এমপ্লয়মেণ্ট এক্সেঞ্জৰ অফিচত যাব লাগিব ঠিক আছে অফিচত গৈ আপোনালোকৰ যিবোৰ ডকুমেণ্টছ আছে সেই ডকুমেণ্টছখিনিসহ আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ অফিচত যাব তাত গৈ আপোনালোকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন তাত গৈ পাই যাব ঠিক আছে তো আপোনালোকে ডাইৰেক্টলি এমপ্লয়মেণ্ট এক্সেঞ্জৰ অফিচতে যাব লাগিব অ'কে নেক্সট কমেণ্টটো আহিছিলে যে যেতিয়া তেওঁ ৰেজিষ্ট্ৰেশ্যন কৰিছিলে এমপ্লয়মেণ্ট এক্সেঞ্জত তেতিয়া তেওঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছিলে অৰ্থাৎ এইচ এছ পাছ কৰিছিল ঠিক আছে ত' সেই অনুযায়ী তেওঁ এইচ এছৰ গোটেই ডিটেইলছখিনি আৰু ডকুমেণ্টছখিনি দিছিলে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত এতিয়া যিহেতু আকৌ ৰি ৰেজিষ্ট্ৰেশ্যন অ'পেন হ'ল তেওঁৰ ৰিচেণ্টলি গ্ৰেজুৱেশ্যনো কমপ্লিট হৈছে ঠিক আছে ত' ৰিচেণ্টলি গ্ৰেজুৱেশ্যন যেতিয়া কমপ্লিট হ'ল তেওঁ এতিয়া ৰি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে কি দিব গ্ৰেজুৱেশ্যনৰ ডকুমেণ্টছ দিব নে এইচ এছৰ হাই কোৱালিফিকেশ্যনটো দিব ঠিক আছে তো চাওক এতিয়া ৰি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে তেওঁ দিব লাগিব গ্ৰেজুৱেশ্যন গ্ৰেজুৱেচন হায়েষ্ট কোৱালিফিকেশ্যন হিচাপে দিব লাগিব যিহেতু তেওঁ তেতিয়া এইচ এছ পাছ কৰিছিলে তেওঁ হাইস্ট কোৱালিফিকেশ্যন এপ্লাই কৰোঁতে দিছিলে এইচ এছ এতিয়া যিহেতু গ্ৰেজুৱেশ্যন কমপ্লিট কৰিলে ত' গ্ৰেজুৱেশ্যন দিব লাগিব হায়েষ্ট কোৱালিফিকেশ্যন ঠিক আছে আৰু আপোনালোকে গ্ৰেজুৱেশ্যন দিলেও একো প্ৰব্লেম নহয় কাৰণ যিহেতু তেতিয়া এইচ এছ পাছ কৰি থৈছিল সেই গতিকেহে আপোনালোকে এপ্লাই কৰোঁতে এইচ এছ দিছিলে যিহেতু এতিয়া গ্ৰেজুৱেশ্যন ৰিচেণ্টলিহে কমপ্লিট কৰিছে তো আপোনালোকে ৰি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে হায়েষ্ট কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন দিব পাৰিব ঠিক আছে অ'কে ত' নেক্সট কুৱেশ্যনটো আহিছিলে যে যিখিনি কেণ্ডিডেটে ওৱান ইয়েৰ বা ছিক্স মান্থৰ কম্পিউটাৰ ডিপ্ল'মা কৰিছে ঠিক আছে বি চি এ নাইবা পি জি ডি চি এ যি কৰিছে তো সেই ডিটেইলছখিনি ক'ত বঢ়াব অৰ্থাৎ কোনটো অপশ্যন চিলেক্ট কৰিব লাগিব সুধিছিলে তো অপচনটো বিচাৰি পোৱা নাছিলে তো আপোনালোকক জনাওঁ যে চাওক ইয়াতে একেবাৰে এডুকেশ্যন ডিটেইলছৰ তলত যিটো অপশ্যন আছে এডিশ্যনেল চাৰ্টিফিকেট অপশ্যন এই অপশ্যনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে নেক্সট খোল খাব অপশ্যন বহুকেইটা আহিব তাৰে ভিতৰত চিলেক্ট কৰিব লাগিব আই টি এণ্ড ছফ্টৱেৰ ঠিক আছে আই টি এণ্ড ছফ্টৱেৰ চিলেক্ট কৰাৰ পাছত ইয়াতে আপোনালোকে চিলেক্ট কৰিব পাৰিব ছিক্স মান্থ নে ওৱান ইয়াৰ ডিপ্ল'মা কম্পিউটাৰ ডিপ্ল'মা ত' সিয়াত চিলেক্ট কৰি আপোনালোকে কম্পিউটাৰ ডিটেইলছসমূহ ভৰাব পাৰিব তাৰপিছত চাৰ্টিফিকেট ডকুমেণ্টছখিনি আপলোড কৰিব পাৰিব ঠিক আছে অ'কে নেক্সট এটা কমেণ্ট আহিছিলে যে ছাবজেক্টবোৰ এড হোৱা নাই যিহেতু এইচ এছ বা মেট্ৰিকৰ সময়ত নাইবা গ্ৰেজুৱেশ্যনৰ সময়ত যিটো ছাবজেক্ট টাইপ কৰি দিয়াৰ লগে লগে অট'মেটিকেলি আহি যায় জেনেৰেল ইংলিছ নাইবা মেথেমেটিক্স নাইবা আছামিজ ঠিক তেনেদৰে অহা নাই বুলি কৈছে ত' চাওক এই প্ৰব্লেমটো একচুৱেলি ছাৰ্ভাৰ কাৰণেই হয় ঠিক আছে ত' ছাৰ্ভাৰ ইছ্যু থাকিলে এই প্ৰব্লেমটো হয় তো আপোনালোকে এটা কাম কৰিব যদি তেনেকুৱা প্ৰব্লেম হয় অকণমান সময় ৱেইট কৰি তাৰপাছত পুনৰ এবাৰ ট্ৰাই কৰিব ত' নিশ্চয় হ'ব ঠিক আছে বা পেজটো ৰিফ্ৰেছ কৰিব এবাৰ ৰিফ্ৰেছ কৰাৰ পাছত অট'মেটিকেলি আকৌ সেই পেজটো আহিব আৰু এটা ষ্ট্ৰং ইণ্টাৰনেট কানেকশ্যন ল'ব ঠিক আছে ত' ইণ্টাৰনেট কানেকশ্যনটো মেইন এটা কাৰণ ঠিক আছে আৰু চাৰ্ভাৰ ইছ্যুটো এটা ইয়াৰে কাৰণ হ'ব পাৰে ত' আপোনালোকে অকণমান পাছত পুনৰ এবাৰ ট্ৰাই কৰিব তো নিশ্চয় আহিব ঠিক আছে আৰু নেক্সট যিটো অ' টি পি অহা নাই চাওক অ' টি পিটো চাৰ্ভাৰ ইছ্যুৰ কাৰণেও হয় কেতিয়াবা ঠিক আছে নাইবা যদি আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে প্ৰথমতে অন্য এটা মোবাইল নম্বৰ দিছিলে নাইবা অন্য এটা ইমেইল আইডি দিছিলে সেই ইমেইল আইডিটো যদি এতিয়া নাই তেনেহ'লেতো আপোনালোকৰ অ' টি পি নাহিব তো আপোনালোকে কি কৰিব লাগিব তেনে ক্ষেত্ৰত নতুনকৈ আকৌ পুনৰ এপ্লাই কৰিব পাৰিব নতুন নম্বৰ দি ঠিক আছে নিউ নম্বৰ বা নিউ ইমেইল আইডি দি এপ্লাই কৰিব পাৰিব নতুনকৈ আৰু যদি আগৰ মোবাইল নম্বৰ বা আপোনালোকৰ ইমেইল আইডি আছে তেনেহ'লে অ' টি পি আহি যাব অকণমান চাৰ্ভাৰ ইছু কাৰণে হয়তো অকণমান দেৰি হ'ব পাৰে তো আপোনালোকে পেজটো ৰিফ্ৰেছ কৰি পুনৰ ৰিচেণ্ট অ' টি পিত ক্লিক কৰি অ' টি পিটো পাব পাৰিব অ'কে নেক্সট আহিছোঁ কাষ্ট চাৰ্টিফিকেট চাওক ইয়াতে কৈছে যে জেনেৰেল কেণ্ডিডেটখিনিয়ে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব লাগিব নেকি চাওক জেনেৰেল কেণ্ডিডেটে কাষ্ট চাৰ্টিফিকেট আপলোড কৰিব নালাগে যিহেতু কেটেগৰীটোত জেনেৰেল চিলেক্ট কৰি দিয়াৰ লগে লগে তাত কাষ্ট চাৰ্টিফিকেট আপলোড কৰাৰ অপশ্যনটো নাহিব ঠিক আছে ত' আপোনালোকে অকণমান যদি প্ৰব্লেম পায় ৰিফ্ৰেছ কৰি ল'ব পাৰে ৰিফ্ৰেছ কৰি পুনৰ এবাৰ ট্ৰাই কৰিব তো আপোনালোকৰ অপশ্যনটো ইয়াতে নাহে ঠিক আছে জেনেৰেল কেটেগৰী কেণ্ডিডেটখিনিৰ কাৰণে ত' নেক্সট আহিছে আটাইতকৈ বেছি কমেণ্ট অহা কুৱেশ্যনটো ত' য'ত আছিলে এডমিশ্যন ডেট চাওক এডমিশ্যন ডেটটো ক'ত পাম মেট্ৰিকৰ এইচ এছ এল চিৰ নাইবা এইচ এছৰ নাইবা গ্ৰেজুৱেশ্যনৰ এডমিশ্যন ডেটটো ক'ত পাম যিহেতু পাছিং ইয়েৰ বা পাছিং ডেটটো সকলোৱে পাই গৈছে কাৰণ সেই ডেটটো বা ইয়েৰটো পাষ্ট চাৰ্টিফিকেট নাইবা মাৰ্কশ্বিটখনতে উল্লেখ কৰা থাকে ঠিক আছে এতিয়া প্ৰব্লেমটো হৈছে যে এডমিশ্যনৰ ডেটটো নাইবা ইয়েৰটো আমি কেনেকৈ পাম ক'ত পাম ঠিক আছে ত' চাওক এইখিনিতে কওঁ যিখিনি কেণ্ডিডেটৰ এডমিশ্যন ৰিচিপ্টসমূহ আছে যেতিয়া এইচ এছ নাইবা এইচ এছ এল চি নাইবা গ্ৰেজুৱেশ্যনৰ সময়ত এডমিশ্যন লৈছিলে তেতিয়া আপোনালোকৰ যদি ৰিচিপ্টখিনি আছে তাতে আপোনালোকৰ এডমিশ্যন ইয়েৰ টু আৰু মান্থটো তাতে উল্লেখ কৰা থাকে ঠিক আছে আৰু যিখিনি কেণ্ডিডেটৰ নাই তেওঁলোকে কি কৰিব চাওক তেওঁলোকে যেতিয়া এইচ এছ নাইবা এইচ এছ এল চি পৰীক্ষা দিয়াৰ আগত নাইবা এডমিশ্যনৰ পাছতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিছিলে ৰেজিষ্ট্ৰেশ্যন ফৰ্মখনতে আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখনতে সেই মান্থটো আৰু ইয়েৰটো উল্লেখ কৰা থাকে ঠিক আছে ত' সেইটোৱে যে এডমিশ্যনৰ ডেট হিচাপে আপোনালোকে তাত দিব পাৰিব বঢ়াব পাৰিব কোনো ধৰণৰ অসুবিধা ইয়াতে নহয় ঠিক আছে ত' বন্ধু বান্ধৱীসকল এই ভিডিঅ'টোৰ পৰা আশা কৰোঁ গোটেইখিনি আপোনালোকৰ যি ডাউট আছিলে ক্লিয়াৰ হ'ল ত' যদিও এতিয়াও ডাউট আছে কিবা কমেণ্ট কৰিও জনাবলৈ একেবাৰে নাপাহৰিব তো ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক যিখিনি বন্ধু বান্ধৱী প্ৰব্লেমত পৰি আছে ডাউট হৈ আছে তো পুনৰ এটা নতুন ভিডিঅ' লগ পাম আজিলেই ইমানেই ধন্যবাদ